এইটো আমাৰ চেণ্টাৰটোৰ নাম হ'ল সখী ওৱান ষ্টপ চেণ্টাৰ। এইটো মিনিষ্ট্ৰী অফ ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ আণ্ডাৰত আপোনাৰ, আৰু ইয়াতে এইটো বস্তুটো চাই ছ'চিয়েল ৱেলফেয়াৰ, আমাৰ অসমৰ ডাইৰেক্টৰেট অফ ছ'চিয়েল ৱেলফেয়াৰ আৰু ডিষ্ট্ৰিক্টত আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন আৰু ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত আমাৰ এই সখী ওৱান ষ্টপ চেণ্টাৰ গোলাঘাট সেইটো চলি আছে। ইয়াতে আমি যিকোনো নাৰী নাৰী যোন নিৰ্যাতিত হৈছে, বিভিন্ন ধৰণৰ ঘৰেলু হিংসা হ'ব পাৰে, ৰেপ হ'ব পাৰে, ট্ৰেফিকিং হ'ব পাৰে, বিভিন্ন ধৰণৰ যেনেকুৱা ধৰণৰে নিৰ্যাতন যদি তেখেতলোকৰ হৈছে তো তেখেতলোকে আমাক আহিব পাৰে বা আমাৰ 181 যোনটো নাম্বাৰ আছে গোটেই অসমৰ কাৰণে তাতে ফোন কৰিব পাৰে। আমাৰ সংস্থাটোৱে এতিয়া যোনটো গোলাঘাটৰ সখী ওৱান ষ্টপ চেণ্টাৰটো আমি এইটো চলাই আছোঁ আৰু ইয়াতে যোনখিনি নিৰ্যাতিত নাৰী আহে তেখেতলোকক আমি মেডিকেল ছাপোৰ্ট, যদি তেখেতলোকক কিবা লিগেল ছাপোৰ্ট লাগে আমি ডিষ্ট্ৰিক্ট লিগেল অথৰিটিৰ লগত মিলি পেলাই তেখেতলোকক আমি সেই ছাপোৰ্টখিনি দিওঁ। আমাৰ এই চেণ্টাৰটো আমি আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে আমাক ছেপ্টেম্বৰৰ 15 তাৰিখৰ পৰা আমি এই বস্তুটো চলাই আছোঁ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ লগত, আৰু আমি এতিয়ালৈকে আমাৰ প্ৰত্যেক মাহেই আমি কমচে কম 10-12 জন, কেতিয়াবা অকণ বেছি ক'ৰবাত অকণমান কম, কিন্তু সেনেকৈ কেছ আমাৰ ৰেজিষ্টাৰ হৈ আছে বিভিন্ন ধৰণৰ, আৰু সেইখিনি ৰিপৰ্ট আমি ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনক জনাই আছোঁ। আৰু তেখেতলোকক আমি যিমানখিনি সহায় লাগে, ধৰক কাৰোবাক তেখেতলোকক লিগেল ছাপৰ্ট লাগে, তেখেতলোকে উকিল লাগে বা তেতিয়া আমি ডিষ্ট্ৰিক্ট যোনটো ডিষ্ট্ৰিক্ট লিগেল অথৰিটি টীম আছে তেখেতলোকক আমি মেইল কৰি দিওঁ বা তেখেতলোকৰ লগত আমি কমিউনিকেট কৰোঁ, আৰু তেখেতলোকক এজন ৰেছপনচিবল অথৰিটি বা লয়াৰ এজন এপইণ্ট কৰে আৰু তেখেতলোকক যিমান যেনেকুৱা ধৰণৰ লিগেল ছাৰ্ভিচ লাগে সেই লিগেল ছাৰ্ভিচখিনি দিয়া হয়। এই সংস্থাটোৰ নাম কি আপোনালোকৰ? আমাৰ যোনটো অৰ্গেনাইজেশ্যন হ'ল সেইটোৰ নাম হ'ল ৰুৰেল ৱমেন আপলিফমেণ্ট এছ'চিয়েশ্যন অফ আসাম, আৰু মই তাৰে এক্সিকিউটিভ ডাইৰেক্টৰ, মোৰ নাম হ'ল ৰতচিংগন বৰদলৈ, আৰু এই বস্তুটো মই চাই আছোঁ। লগত আমাৰ ইয়াতে ষ্টাফ আছে, 12 জন ষ্টাফ আছে যোনখিনি আমাৰ এইটো 24/7 ছাৰ্ভিচ আমাৰ, আৰু সেই আমি ষ্টাফখিনি আমাৰ বেটছ বাই বেটছ সেইটো 8 ঘণ্টা 8 ঘণ্টা বেটছত আমাৰ বিভিন্ন কাম কৰে। আপোনালোকে গোলাঘাট জিলাৰ লগতে আমি নাৰী নিৰ্যাতনৰ ওপৰত আমি বিভিন্ন ধৰণৰ কাম কৰি আছোঁ। ৰিচেণ্টলি আমি যোৱা বছৰ এখন ডমেষ্টিক ভাইলেঞ্চৰ ওপৰত আমি ছেমিনাৰ পাতিলোঁ ষ্টেট লেভেল, WCD আণ্ডাৰত NCW যোনটো নেশ্যনেল কমিশ্যন ফৰ ৱমেন কষ্ট বিলিয়া তেখেতলোকৰ সহযোগত। তাৰ আগতে আমি 16 চনত পাতিছোঁ আপোনাৰ ডাইনী হত্যাৰ ওপৰত আমি তেখেত এখন ছেমিনাৰ এখন পতা গৈছিল, আৰু লগত আমি বিভিন্ন কাম কৰি আছোঁ। গোলাঘাটত আমি আশাবিলাকৰ চাৰ্টিফিকেট কোৰ্ছ কৰোঁ নিয়চৰ আণ্ডাৰত, আমাৰ যোনটো ডিষ্ট্ৰিক্ট হেল্থ ছ'চাইটি আছে তাৰ আণ্ডাৰত, লগত টবেকৰ ওপৰতো আমি কিছুমান কাম গোলাঘাট ডিষ্ট্ৰিক্ট, বৰপেটা ডিষ্ট্ৰিক্ট আৰু মাজুলী, নলবাৰী, কামৰূপ মেট্ৰ' সেনেকৈ সৰ্বশিক্ষা, আমি মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট, ফৰেষ্ট, সেনেকৈ বিভিন্ন মিনিষ্ট্ৰীৰ লগত আমি বিভিন্ন জেগাত আমি বিভিন্ন ডিষ্ট্ৰিক্টত আমি কাম কৰি আছোঁ। সময় নাই, নিৰ্ধাৰিত সময় নাই কেছ অহাৰ, সেইকাৰণে আমাৰ এটা বেটছৰ ষ্টাফ আমাৰ ইয়াতে থাকেই, ৰেচিডেঞ্চিয়েল ফেচিলিটি হয় ইয়াতে, ষ্টাফখিনিও দৰকাৰ হ'লে আমাৰ ৰাতি থাকেই, আৰু এইটো বেটছ বাই বেটছত আমাৰ 8 ঘণ্টাৰ মূৰে মূৰে সেইটো সেনেকৈ কাম কৰা হয়। আৰু আমি যিমানবিলাক কেছ আহে অকল কেছবিলাক তাৰমানে আমি ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই তাতে সামৰণি নামাৰোঁ, আমি কেছবিলাকক আমি ফ'ল' আপো কৰোঁ, ইচ এণ্ড এভৰি কেছক আমি আকৌ নেক্সট মাহত আৰু আহি থকা মাহবিলাকত আমি ফোন কৰি পেলাই তেখেতলোকক সেই কথাখিনি আমি ঠিকে আছেনে নাই সেই কথাখিনিও আমি ফ'ল' আপ কৰি থাকোঁ।